नमस्कार, आप देख रहे हैं असम नॉर्थ ईस्ट न्यूज लाइव और आपके साथ मैं हूं संतोष यादव। आइए बात कर लेते हैं असम के तिनसुकिया और डिब्रूगढ़ की। तो असम के तिनसुकिया और डिब्रूगढ़ में सुबह से ही बंद का असर देखा जा रहा है। टायर जलाकर लोगों ने प्रदर्शन कर रहे हैं। वहीं अगर बात कर रहे हैं पुलिस प्रशासन की ओर से, तो पुलिस प्रशासन मुस्तैद है, लेकिन फिलहाल 12 घंटे के लिए बंद किया गया है तिनसुकिया और डिब्रूगढ़ को। मोरान और मटक छात्र के तरफ से बंद करने का आह्वान किया गया था, चूंकि जनजातिकरण को लेकर लगातार ये लोग मांग कर रहे हैं जनजातिकरण जल्द से जल्द किया जाए। लेकिन फिलहाल जो खबर आ रही है, तिनसुकिया और डिब्रूगढ़ पूरी तरह से बंद है, गाड़ियों की आवाजाही पर रोक है, प्रदर्शनकारी टायर जलाकर प्रदर्शन कर रहे हैं। इन लोगों का मांग है कि जल्द से जल्द जनजातिकरण किया जाए। जनजातिकरण को लेकर लगातार ये लोग मांग कर रहे थे सरकार से, लेकिन फिलहाल जो खबर है तिनसुकिया और डिब्रूगढ़ में बंद का असर देखा जा रहा है। आपने जो है साफ तौर पे देख रहे हैं तिनसुकिया और डिब्रूगढ़ में जनजातिकरण को लेकर बंद का असर देखा जा रहा है। लोग सड़कों पे टायर जलाकर प्रदर्शन कर रहे हैं। फिलहाल बात कर लेते हैं पुलिस की, तो पुलिस अपने तरफ से पूरी मुस्तैद है, लेकिन फिलहाल जो है कि बंद का असर देखा जा रहा है। आइए सुनते हैं प्रदर्शनकारी क्या कह रहे हैं। सबसे पहले आपको बता दें कि ये लोग लगातार पहले से ही मांग करते आ रहे हैं कि जनजातिकरण किया जाए। मोरान छात्र संस्था और मटक छात्र संस्था की तरफ से बंद का आह्वान किया गया था। फिलहाल जो है तिनसुकिया और डिब्रूगढ़ में बंद का असर देखा जा रहा है। क्या कह रहे हैं छात्र संघ के नेता, आइए सुनवा लेते। দেখিবলৈ পাইছে সদৌ অসম মটক যুৱ ছাত্ৰ আৰু সদৌ মৰাণ ছাত্ৰ সন্থাই তিনিচুকীয়া আৰু ডিব্ৰুগড় ডিষ্ট্ৰিক্ট জিলা বন্ধ ঘোষণা কৰা হৈছে। ইয়াৰ মূল কাৰণেই হ'ল যে জনজাতিকৰণৰ ক্ষেত্ৰত আজি পৰ্যন্ত অসমৰ মুখ্যমন্ত্ৰীৰ লগতে কেন্দ্ৰীয় যি জনজাতি পৰিক্ৰমা মন্ত্ৰী আছে জুৱেল ওৰাম, তেখেতলোকে এতিয়ালৈকে কোনো জনজাতিকে মৰাণ আৰু মটকক জনজাতি দিয়াৰ ক্ষেত্ৰত মানে কোনো সিদ্ধান্ত গ্ৰহণ উচিত সিদ্ধান্ত গ্ৰহণ কৰা আমি দেখিব পৰা নাই। সেইটো কাৰণে সেইটোকে আমি আজি পুৱাৰ 5 বজাৰ পৰা সন্ধিয়া 5 বজালৈকে আমি তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলা সম্পূৰ্ণৰূপে বন্ধ ঘোষণা কৰিছোঁ। ইতিমধ্যে আপোনাৰ কাকপথাৰ ডুমডুমা মাকুম আপোনাৰ তিনিচুকীয়া ডিব্ৰুগড় বিভিন্ন স্থানত বন্ধ প্ৰভাৱ সম্পূৰ্ণৰূপে পৰিছে। জনজাতিকৰণৰ দাবীৰ মৰ্যাদা প্ৰদানৰ কাৰণে আমি যোৱা দুদিনৰ আগত এক গণতান্ত্ৰিক আন্দোলন কৰিছিলোঁ আৰু সেই গণতান্ত্ৰিক আন্দোলনখনক দূৰ কৰিবৰ কাৰণে পুলিচ প্ৰশাসনে দমনমূলক নীতি গ্ৰহণ কৰিলে। আৰু সকলোৱে জানে আমি মৰাণ মটকসকল ভূমিপুত্ৰ, আৰু এই ভূমিপুত্ৰসকলৰ স্বাধিকাৰ কাৰণে যেতিয়া আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰি আমাৰ প্ৰাপ্যখিনি খুজিবলৈ যাওঁ, সেই সময়খিনিত কিন্তু তেওঁলোকৰ দমন নীতি বা চৰকাৰৰ গুণ্ডা বাহিনী আমাক দমন কৰিব বিচাৰে। এনেকুৱা কাৰ্যবোৰ যাতে ভৱিষ্যতৰ দিনত তেওঁলোকে নকৰে তাৰ কাৰণে আমি সকিয়নি প্ৰদান কৰিছোঁ। আৰু এটা কথা ঠিক যে ভূমিপুত্ৰসকলক যদি তেওঁলোকে শাসন কৰিব বিচাৰে তেওঁলোকৰ নিজা নীতিৰ নিয়মেৰে, তেনেহ'লে আমিও স্বাধিকাৰৰ কাৰণে আমাৰ নিজৰ স্বশাসন প্ৰৱৰ্তন কৰিবৰ কাৰণে কিন্তু আমি সাজু আছোঁ। গতিকে আমি চৰকাৰ প্ৰশাসন পুলিচ প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ, তেওঁলোকক আমি আহ্বান জনাইছোঁ যে এনেকুৱা ধৰণৰ যদি দমনমূলক নীতি প্ৰদান কৰি আমাক যদি দমন কৰিব বিচাৰে, আমাৰ শোষিত লাঞ্ছিত মানুহখিনি ইমান দিনে নিজৰ মৌলিক অধিকাৰখিনি প্ৰাপ্যৰ কাৰণে আমি বিচাৰি থকাৰ পাছতো তেওঁলোকে প্ৰদান কৰিব নোৱাৰিলে, তাৰ পাছতো কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা মন্ত্ৰী তেওঁ আহি ইয়াত ওলোটাকৈ তেওঁ ক'ব বিচাৰে যে আমাৰ জনজাতিকৰণৰ কাৰণে যিখিনি ব্যৱস্থা আছিলে সেই ব্যৱস্থাখিনিত কোনো ধৰণৰ আগবঢ়া নাই বা তেনেকুৱা ধৰণৰ বিতৰ্কমূলক এইখিনি কথাহে তেওঁ কৈ গ'ল। গতিকে আমি আহ্বান জনাইছোঁ কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰ তথা পুলিচ প্ৰশাসনলৈ, আমি আহ্বান জনাইছোঁ আমাৰ গণতান্ত্ৰিকভাৱে আমি আন্দোলন কৰিম যেতিয়ালৈকে স্বাধিকাৰ নাপাওঁ, আৰু এই ক্ষেত্ৰত যদি তেওঁলোকে বাধা প্ৰদান কৰিবলগীয়া হয় তেনেহ'লে কিন্তু আমি তাৰ প্ৰত্যুত্তৰ দিবৰ কাৰণে সাজু আছোঁ। আৰু যোৱা সেইদিনা পুলিচ প্ৰশাসনে যিখিনি আমাৰ সতীৰ্থৰ ওপৰত তেওঁলোকে শাৰীৰিকভাৱে প্ৰহাৰ কৰিছে তাৰ কাৰণে আমি ঘোৰ বিৰোধিতা কৰিছোঁ আৰু আমাৰ খুব আছে। গতিকে এনেকুৱা এটা পৰিস্থিতিত যদি আমাক দমন কৰি তেওঁলোকে শাৰীৰিকভাৱে যদি অপদস্থ কৰিব বিচাৰে, তেনেহ'লে আমাৰো গণতান্ত্ৰিকভাৱে আমি আঁতৰি গৈ আমি যেনেধৰণে এটা ব্যৱস্থা ল'ব লাগে সেইখিনি কিন্তু ল'ম। আৰু ইতিহাস প্ৰসিদ্ধ
এটা জাতি আৰু ইতিহাস আছে আমি কেনে ধৰণে আমাৰ স্বাধীনতাখিনি লবৰ কাৰণে আমি কেনেকুৱা এটা ব্যৱস্থা লৈ যাব পাৰো গতিকে এখিনি সকলো পক্ষয়ে আসলে সংযত হোৱাটো ভাল নহলে কিন্তু অসম জ্বলিব আৰু আজি আমি তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাই বন্ধ কৰিছোঁ অসম বন্ধ কৰিম অসম বন্ধ কৰাৰ লগে লগে আমি অৰ্থনৈতিকভাৱেও আমি কিন্তু বন্ধ কৰিম গোটেই অসমক আৰু আমি শেহতীয়াকৈ যিখিনি তথ্য আমাৰ আমি পাইছোঁ চৰকাৰখনে তেওঁলোকে আমাক দিব বিচাৰিছে যে এনেকুৱা ধৰণৰ যদি ব্যৱস্থা এইখিনিতে যদি তেওঁলোকে দুলুঙা মন্ত্ৰটোখিনি আগবঢ়াই থাকিব আৰু আমাৰ যিখিনি প্ৰাপ্য অধিকাৰ আছে সেই প্ৰাপ্য অধিকাৰখিনি তেওঁলোকে হেঙাৰ দি মাত্ৰ কেৱল মাত্ৰ নিৰ্বাচনৰ প্ৰচাৰৰ কাৰণে ইছ্যু লৈ আহিব এনেকুৱা ধৰণৰ এইবাৰ নহ'ব গতিকে আমি আশা কৰিছোঁ যে চৰকাৰ পক্ষই এই কথাখিনি গুৰুত্ব প্ৰদান কৰক অন্যথা কিন্তু আজি অসম আজি দুখন জিলাহে বন্ধ হৈছে অসম বন্ধ হ'ব আৰু ইয়াৰ কাৰণে কিন্তু ইয়াৰ যদি অপ্ৰীতিকৰ যদি পৰিস্থিতি কিবা সৃষ্টি হয় আজিৰ দিনটোতো বা অনাগত দিনটোতো তাৰ কাৰণে কিন্তু পুলিচ প্ৰশাসন আৰু চৰকাৰ প্ৰশাসনে তেওঁলোকে মূৰ পাতি ল'ব লাগিব। খবৰৰ আঁৰৰ খবৰ ব্রেকিংৰ হুলস্থুলৰ মাজত ৰৈ যোৱা সমাজৰ নেতিবাচক বহু খবৰ ৰাজনীতিৰ পৰা সমাজনীতিলৈ খেল জগতৰ পৰা কৃষি খণ্ডলৈ ছবি জগতৰ পৰা সাহিত্য চৰ্চালৈ বৰাক ব্ৰহ্মপুত্ৰৰ লগতে উত্তৰ পূবৰ সাতভনী সামৰি অসমৰ সংবাদ জগতত নতুন সংযোজন অসম নৰ্থ ইষ্ট নিউজ লাইভ 24x7